মাতিভাষা মাধ্যমৰ বিৰুদ্ধে আচলতে অসম চৰকাৰে কৰা কেবিনেট সিদ্ধান্তৰ প্ৰতিবাদৰ ইতিমধ্যে হদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ বিভিন্ন আঞ্চলিকসমূহত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। হদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মে যিহেতু আজি ধেমাজি যিহেতু 15 নং ৰাষ্ট্ৰীয় ঘাইপথত হদৌ অসম ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতিৰ উদ্যোগত ইতিমধ্যে যিহেতু ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথত তেওঁলোকে যি শ্বহীদ বেদী কাৰ্যালয়ৰ সন্মুখত তেওঁলোকে প্ৰতিবাদী সাব্যস্ত কৰিছে আৰু ইতিমধ্যে প্ৰতিলিপি দাহ কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই পোনে পোনে প্ৰতিবাদৰ দৃশ্যাংশ দেখুৱাই চেষ্টা করি। প্ৰতিবাদ মুখৰ হৈ গৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু আমি ইতিমধ্যে যিহেতু ধেমাজি জিলাত ছাত্ৰ সন্থাৰ সভাপতি আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু হয় সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সমগ্ৰ অসমৰ লগতে ধেমাজি আঞ্চলিক ছাত্ৰ সন্থাই ধেমাজিৰ সদৌত আজি আমি প্ৰতিলিপি দাহ কাৰ্যসূচী ঘোষণা প্ৰতিলিপি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। যিহেতু অসম চৰকাৰে মাতৃভাষা মাধ্যম বিৰোধী যি হতকাৰী সিদ্ধান্ত এই হতকাৰী সিদ্ধান্ত বাতিলৰ দাবীত আমি আজি প্ৰতিলিপি দাহ কৰিছোঁ। যিহেতু ষষ্ঠ শ্ৰেণীৰ পৰা বিজ্ঞান আৰু অংক এই বিষয় দুটা ইংৰাজী প্ৰভাৱ চৰকাৰে যি হতকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে এই হতকাৰী সিদ্ধান্ত বাতিল ল'ব লাগিব। এই সিদ্ধান্ত কিন্তু অসংবিধানিক অবিজ্ঞানসন্মত, তাৰ কাৰণে আমি চৰকাৰ সকীয়াই দিছোঁ অতি শীঘ্ৰে চৰকাৰী হতকাৰী সিদ্ধান্ত বাতিল দিব লাগিব। যেতিয়ালৈকে বাতিল নহ'ব ছাত্ৰ সংগ্ৰহী গণতান্ত্ৰিক ধাৰা কিন্তু এইবাৰ আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছে। ইতিমধ্যে অহা 27 তাৰিখে 27 জানুৱাৰী তাৰিখে সমগ্ৰ অসমৰ লগতে ধেমাজি জিলাৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই চাইকেল ৰেলী কৰিব। চাইকেল ৰেলীলে তেওঁলোকে এই মাধ্যম বিৰোধী সিদ্ধান্ত যি সিদ্ধান্ত প্ৰত্যাহাৰ দাবীত কিন্তু আন্দোলন হ'ব, আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিব। তাৰ কাৰণে আমি চৰকাৰ সকীয়াই দিছোঁ অতি শীঘ্ৰে হতকাৰী সিদ্ধান্ত বাতিল কৰক। অসমৰ এই যি শিক্ষামন্ত্ৰী পুতলা শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে এই হতকাৰী সিদ্ধান্ত যদি বাতিল নকৰিব তেতিয়ালৈকে কিন্তু ছাত্ৰ সন্থাই কিন্তু গণতান্ত্ৰিক আন্দোলন ধৰা কিন্তু অব্যাহত থাকিব। কি ক'ব এই প্ৰতিবাদ? চাওক, যি সময়ত চৰকাৰখনে মাতৃভাষা মাধ্যমৰ শিক্ষানুষ্ঠানৰ জয়যাত্ৰাৰ কথা চিন্তা চৰ্চা কৰিব লাগিছিল, সেই সময়ত তেওঁলোকে মাতৃভাষা মাধ্যমৰ কেনেকৈ শিক্ষানুষ্ঠানসমূহ ধ্বংস কৰিব পাৰি সেই কথা চিন্তা চৰ্চা কৰিছিল। কাৰণ যি সময়ত চৰকাৰখনে মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহ আন্তঃগাঁথনিসমূহ ঠিক কৰিব লাগিছিল, সেই সময়ত তেওঁলোকে মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহত তেওঁলোকে আন্তঃগাঁথনিৰ কথা চিন্তা চৰ্চা নকৰি কেনেকৈ মাতৃভাষা মাধ্যমৰ শিক্ষানুষ্ঠানসমূহ ধ্বংস কৰিব পাৰি সেই কথা তেওঁলোকে চিন্তা চৰ্চা কৰিছে। গতিকে আমি চৰকাৰখনক আমি দাবী জনাইছোঁ, যদি তেওঁলোকে হল সাহস আছে, তেওঁলোকে যদি আমাৰ প্ৰত্যাহ্বান যদি গ্ৰহণ কৰিবলৈ যদি সাহস আছে, তেওঁলোকে অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠানবিলাকৰ জয় যাত্ৰাৰ কথা চিন্তা চৰ্চা কৰক, নহ'লে কিন্তু ছাত্ৰ সন্থাই গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব।
Batil korok, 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 batil